আজিৰ ভিডিঅ' ষ্টুডেণ্ট মানে পাঠ পঢ়াৰে আমি কেমি ফ'কচ কৰিব ধান কেতি কেন্দ্ৰিত কৰিব পাঠ পঢ়া কোনো চেভেন ইণ্টু চেভেন ভিডিঅ' আপোনাক বনাই আনিছি মানে আপোনালোক গোটেই পেপৰৰে সাতদিন কাল সাতটি সেটেন্স লিখবার অতদিন পরে আপনার পাঠ পড় ফোকস বড়িয এবং যে ওয়ে পাঠ পড়ি আপনার সকসেস পাইপারে ক্যারিয়র বডি বড়িপারে এবং একজামে ভালো মার্ক রক্ষিপারে সেইভাবে আপনার কিছু মেথড বতাই যাওয়া সব বিনা ডে করি চালু ভিডিও আরম্ভ করা তে ভিডিও আরম্ভ করা পূর্ণ পাঠ পড় ফোকস্ট

बिलईता देख बहुत एक्साइटेड हो जाए और बंशी कंटा को छाड़ी की कौन कैर ना से से प्रजापति पचर दौड़ी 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 एवं प्रजापति को धरे तो खेले छाड़ दिए बहुत खुशी सहित तो। जल्दी तो रिटर्न करके आसे देखे कि माँ बिलई गोटे इतनी बड़ मैं धरी तो सी देखिए सरप्राइज हो जाए कि मो वंशी कंटे मड़नि माँ तोरे कमी पड़गला तो माँ ताकि कहे नहीं पुण अधा घंटा बसे कुनी बिलई को मड़ेनी माँ बिलईर कौन मड़ न था एगे गोटे

তু ফোকস করে পারু নোর ধৈর্য রও নি গটে মুস করি গটে ছোট রাস্তা বতি তুই এটি বস মাকি তো কিছু কথা কুচি তুই শুনে তো মা বেলাই গটে ছোট কাহী শুনে কি মাছ আজি তু ধরিবু সুন্দর রোহি মাছ গোটে ধরবু সেই রোহি মাছ আমি নেওয়া মাছ কু কাট মাছ কু কাটি তা কড়াই তা ফ্রায়ে ফ্রায়েসারি তা ঝোল বনাইবা ঝোল বনাই গোটে সুন্দর মাছর ডি তো বনাই দেবি এবং তু খাইবু তো এমতি মা তা কন করে সুন্দর সুন্দর লোভ দেখি তাছি সেইটি বসে কি রক্ষে এবং গোটে ঘণ্টা ভিতরে কুন্ি বেলাই বংশী মধ্যে গোট বহুত বড় মাছ পড়ে যেত বেড়ে মাছ দেখে তো কুন্ন বেলাই বহু এক্সাইটেড হয়ে মা মু ধরিদে তো মা তা বুঝা দেখি যদি তোতে ফলর আশা এবং তুই যদি ফল কুইকি এক্সাইটেড অছু তুই যদি খুশি তো ফল পাইব তাহলে তুই নিশ্চয় সে ফলু হি পাবু এই স্টোরি স্টুডেন্ট মানুষ কোম্পান লুচি কি অনেক না যেত বে ফল প্রত ইন্টরে অদি গোট পিলা কু ফল যা পাই যাও সেই ফল উপরে আগ্রহ অ ফল প্রতার হচ্ছে ইন্ট্রেস বড়ে এবং কাম করা তার যোগ্যতা ডেভলপ হুয়ে প্যারেন্টস মানে কিন্তু মো পাঠ পড়ি কিন্তু প্যারেন্টস মানে প্রথমে দরকার কি ছুঁ পাঠ পড়ুনি কী পিতা মাতা কোণে উভয় ফেল হো না ঠিক রাস্তায় গাইড করা যেতিকি তুমি ফল দেখিয়া যায় পাৰো নাহি কি তু পাঠ পঢ়িলে তোৰ কোন বেনিফিট মিলিব তু আগু কৈপাৰিব পাঠ পঢ়া ফলত তোৰ লাইফে তু কোন বেনিফিট পাবু তো লাইফে ক'ৰ চকচেছ আচিভ কৰি পাৰিব যদি পেৰেণ্টছ মানে শিশুমান এইভৰি ৰূপে যদি গাইড কৰিব যদি তুমি সেইটো বাহু বা কনক্লুজন উপে তুমি লোভ দে পাৰিব তে জানো পিলাংৰ পাঠ পঢ়াৰে আগ্ৰহ বঢ়িব তাৰ ফিবিটৰমিন বঢ়িব তাৰ এই গপ নিশ্চয় আপোনাক শিক্ষা তৈয়াৰ আৰু ষ্টুডেণ্ট মানুহ শিক্ষা দি থাকিব নিজ কাৰিঅৰ উপে ৰচৰ্চ কৰোঁ কাৰিঅৰ চক্সেছ হ'লপৰা আপোনাক কণ কণ বেনিফিট মিলাক যাওঁ সকচেছ হ'লপৰা আপোনাক কেতিয়াবা মান সন্মান মিলিব টকা মিলিব সমৃদ্ধি মিলিব আপোনাৰ যাচবে জীৱনত নিজৰ স্বাধীনতাৰ সৈতে কৰি পাৰিব এই আশা ৰখিকি আপোনাক পাঠ পঢ়িব পাৰিব আৰু পাঠ পঢ়াৰে সফল হ'ব পাৰিব তে চলু বিনা ডেৰী কৰি মেথড আৰ আপোনাক গোটেই পেপৰ নেব পাৰিব পেপৰৰে সাতটেন্স লিখিব পাৰিব সেই সাতটেন্সক আপোনাক ৰাতিৰে শুকুৰ সাত সাত থাকৰ পঢ়িব পাৰিব আৰু তাক তকীয়া তলে ৰখি শৈব পাৰিব পেপৰটি সঠি পোড় দাব পাৰিব তে পূৰা ডিটেল বতাই পূৰ্বৰ আপোনাক যদি এপৰ্ণ পেন আৰু পেপৰ সৈতে ৰেডি নাতি মই আপোনাক কৈছি কি গোটেই খাটা আনত গোটেই পেন আনতো মই যোন সাতণ্টেন্স আজি আপোনাক বতাইবি সেই সাতটি চেণ্টেন্স আপোনালোক লেখি ৰখিব প্ৰত্যেক দিন ৰাতি শৈব পূৰ্ব এই সাতটেন্সক আপোনাক লেখিকি শৈব পাৰিব তে চেণ্টেন্স নম্বৰ ওৱান মু নিজৰ আত্মবিশ্বাস ৰখে মু নিজে আত্মবিশ্বাস ৰখে মু নিজৰ আত্মবিশ্বাস ৰখে যদি ইংলিছৰে কয় যোৱা আই ষ্ট্ৰংলি বিলিভ ইাইলফ

আই এম এ ব্ৰাইট এণ্ড চক্সেছুল ষ্টুডেণ্ট আই আম এ ব্ৰাইট এণ্ড এ চক্সেছুল ষ্টুডেণ্ট আই এম এ ব্ৰাইট এণ্ড এ চক্সেছুল ষ্টুডেণ্ট চেণ্টেন্স নম্বৰ থ্ৰী কু যি ক্লাছ কু উল্লৰ সৈতে কৈ কাৰণ নোৱাৰ নোৱাৰি শিখিব মতে আনন্দিত কৰে মই প্ৰত্যেকটি ক্লাছ কু উল্লাসৰ সৈতে কৈ কাৰণ নোৱাৰিছ শিখিব মতে আনন্দিত কৰে আই এঞ্জয় অল মাই ক্লাচেছ বিকজ লৰ্ণিং নিউ থিংচ ই आई एंजय अल्ल माई क्लासेस बिकज लर्णिंग न्यू थिंग्स इज फन जी आपको ट्रांसलेटन जाना थोड़ा जब स्पोकन इंग्लीश कि कम्युनिकेसन इंग्लीश्रे प्रोब्लेम थ तेब आपंक कम्युनिकेसन इंग्लीश कि क्लीअर होटेन्स नंबर फोर को जी परीक्षा उत्तीर्ण हे खूब सहज कारण मु सदा सर्वदा निज को प्रस्तुत रखे परीक्षार उत्तीर्ण हाँ खूब सहज कारण मु सदा सर्वदा निज को प्रस्तुत रखे इंग्राजी में कह गले

মোৰ পৰীক্ষাৰে ভাল নম্বৰ ৰখে কাৰণ মোৰ সদা সৰ্বদা প্ৰস্তুত মু পৰীক্ষাৰে ভাল নম্বৰ ৰখে কাৰণ মোৰ সদা সৰ্বদা প্ৰস্তুত আই অলৱেজ গেট গুড গ্ৰেডছ বজ আই এম ফুৰি প্ৰিপেয়াৰড আই অলৱেজ গেট গুড গ্ৰেডছ বিকজ আই আম ফুলি প্ৰিপেয়াৰড তাৰ আপোনাক ক' কৰিব পাৰিব ନା ଏଇ ସାତଟି ସେଣ୍ଟେନ୍ସ ଆପଣ ରାତିରେ ଶୋଇବା ପୂର୍ବରୁ ଗୋଟେ ପେପର ନେବେ ପେପରରେ ସାତଟି ସେଣ୍ଟେନ୍ସ ଲେଖିବେ ଲେଖି ସାରିକି ଆପଣଙ୍କୁ କ'ଣ କରିବାକୁ ପଡ଼ିବ ନା ପ୍ରତ୍ୟେକଟି ସେଣ୍ଟେନ୍ସକୁ ଆପଣଙ୍କୁ ସାତ ସାତ ଥର ପଢ଼ିବାକୁ ପଡ଼ିବ ମାନେ ସେଣ୍ଟେନ୍ସ ନମ୍ବର ୱାନ୍କୁ ସାତ ଥର ସେଣ୍ଟେନ୍ସ ନମ୍ବର ଟୁକୁ ସାତ ଥର ସେଣ୍ଟେନ୍ସ ନମ୍ବର ଥ୍ରୀକୁ ସାତ ଥର ଏମିତି କରିକି ଟୋଟାଲ୍ ସାତଟି ସେଣ୍ଟେନ୍ସକୁ ଆପଣଙ୍କୁ ସାତ ସାତ ଥର ପଢ଼ିକି ଟୋଟାଲ୍ ଅଣଚାଶ ଥର ଆପଣଙ୍କୁ ପଢ଼ିବାର ଅଛି ତ ସାତଟି ସେଣ୍ଟେନ୍ସକୁ ସାତ ଥର ଲେଖା ପଢ଼ି ସାରିଲା ପରେ ଆପଣଙ୍କୁ କ'ଣ କରିବାର ଅଛି ନା ପେପରଟିକୁ ତକିଆ ତଳେ ରଖିକି ଶୋଇବାର ଅଛି ସକାଳୁ ଉଠିକି ପେପରକୁ କ'ଣ କରିବାର ଅଛି ନା

आमर चैनल को निश्चय सब्सक्राइब कराक भूलिनी और भिड एंड्रे कमेंट निश्चय देवे धन्यवाद फ्रेंड्स पुणी नेक्स्ट भिडर देखा नमस्कार